নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। মাকুমত চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। ডিঙিৰেপি এজন লোকক নিঃশংসভাৱে হত্যা কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। মাকুমৰ চধাপাজান চাহ বাগিচাৰ টেকন'লেভেল ফেক্টৰীত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। নলাত উদ্ধাৰ এজন লোকৰ মৃতদেহ। লোকজনক হাত ভৰি বান্ধি ডিঙিৰেপি হত্যা কৰাৰ সন্দেহ কৰা হৈছে। নলাত উদ্ধাৰ হয় ফেক্টৰীত কৰ্মৰত মেনেজাৰ বীৰেন্দ্ৰ যাদৱৰ মৃতদেহ। এই ঘটনাক লৈ অঞ্চলটোত বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য। ইয়াৰ লগতে বন্ধুসকল, আজিৰ 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বিমানত মৃতদেহে অধিক ঠাই আৱৰে। ইউক্ৰেইনত মৃত ছাত্ৰক লৈ বিজেপি বিধায়কৰ ঘৃণনীয় মন্তব্য। যুদ্ধ বিধ্বস্ত ইউক্ৰেইনত মৃত্যুমুখত পৰা ছাত্ৰ নবীন শেখৰাপ্পা জ্ঞানগুৰাৰ মৃতদেহ কেতিয়া ঘৰলৈ উভতি আনিব তাক লৈ অনিশ্চয়তা অব্যাহত থকাৰ সময়তে ইয়াক লৈ ঘৃণনীয় আৰু বিতৰ্কিত মন্তব্য কৰিছে কৰ্ণাটকৰ এগৰাকী বিজেপি বিধায়ক অৰবিন্দ ৱেলাদে উৰাজাহাজত মৃতদেহ অধিক ঠাই আৱৰাই বুলি কৰা মন্তব্যই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। কৰ্ণাটকৰ হুবুলি ধাৰবাৰ নিৰ্বাচনী ক্ষেত্ৰৰ বিধায়কগৰাকীয়ে কয় যে বিমানত এটা কফিনে যিমান ঠাই আৱৰে তাৰ বিপৰীতে 8ৰ পৰা 10জন লোক বহিব পাৰে। নবীনৰ পাৰ্থিৱ শৰীৰ কেতিয়ালৈকে গৃহনগৰৰ হাবেৰী আহি পাব তাক লৈ সোধা প্ৰশ্নৰ উত্তৰত বিধায়কগৰাকীয়ে এই বিতৰ্কিত মন্তব্য কৰে। ৱেলাদে কয় তেওঁৰ মৃতদেহ ঘৰলৈ অনাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে চৰকাৰে। ইউক্ৰেইনত এতিয়া যুদ্ধৰ পৰিৱেশ, প্ৰচেষ্টা চলাই থকা হৈছে আৰু যদি সম্ভৱ হয় তেতিয়াহ'লে মৃতদেহ অনা হ'ব। বিজেপি নেতাজনে কয় জীয়াই থকা লোকক উভতাই অনাত যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে। তেন্তে মৃতদেহ উভতাই অনাৰ ক্ষেত্ৰত কিমান কঠিনতাৰ সন্মুখীন হ'বলগীয়া হৈছে ভাবক, কিয়নো মৃতদেহ অধিক ঠাই আৱৰে। মৃতদেহৰ ঠাইত 8ৰ পৰা 10জন লোকক আনিব পৰা যায় এইবুলি বিজেপি বিধায়কজনে মন্তব্য কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নবীনৰ মৃতদেহ ঘৰলৈ উভতাই আনিবলৈ সম্ভৱপৰ সকলো ব্যৱস্থা গ্ৰহণ কৰি আছে বুলিও তেওঁ লগতে জনাই উল্লেখ যে 21 বৰ্ষীয় নবীনে এখন দোকানলৈ অহাৰ সময়তে হোৱা গুলীবৰ্ষণত দুৰ্ভাগ্যজনকভাৱে মৃত্যুবৰণ কৰে। তেওঁ খাৰকিভ নেশ্যনেল মেডিকেল ইউনিভাৰ্চিটিত অধ্যয়ন কৰি আছিল। ইয়াৰ লগতে 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ভাৰতীয় ছাত্ৰক উদ্ধাৰৰ বাবে ৰাছিয়াৰ 130খন বাছ সাজু কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ইউক্ৰেইনত আবদ্ধ ভাৰতীয় ছাত্ৰক উদ্ধাৰৰ বাবে ৰাছিয়াৰ বৃহৎ পদক্ষেপ। 130খন বাছ সাজু কৰিছে ৰাছিয়াই আবদ্ধ ভাৰতীয় ছাত্ৰক উদ্ধাৰৰ বাবে। ৰাছিয়াৰ 130খন বাছ কিয়েভ আৰু চুমিৰ পৰা ভাৰতীয়সকলক উদ্ধাৰৰ বাবে ৰাছিয়াৰ বৃহৎ অভিযান। কিয়েভ আৰু চুমিৰ পৰা আবদ্ধ ভাৰতীয় অনা হ'ব ৰাছিয়ালৈ। নেশ্যনেল ডিফেন্স কণ্ট্ৰল চেণ্টাৰৰ মুৰব্বী মিখাইলৰ ঘোষণা। যুদ্ধ জৰ্জৰ কিয়েভ আৰু চুমিত বহুসংখ্যক ভাৰতীয় ছাত্ৰ এতিয়াও আবদ্ধ হৈ আছে। অসমৰো বহু ছাত্ৰ ছাত্ৰী আবদ্ধ হৈ আছে ইউক্ৰেইনৰ 2 চহৰত। ইউক্ৰেইনত আবদ্ধ ভাৰতীয় ছাত্ৰক উদ্ধাৰৰ বাবে ৰাছিয়াৰ বৃহৎ পদক্ষেপ। ইয়াৰ লগতে বন্ধুসকল, আজিৰ 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ৰাছিয়াক সমৰ্থন, ভাৰতৰ ওপৰত প্ৰতিবন্ধকতা লগাব আমেৰিকা যুক্তৰাষ্ট্ৰই। ৰাছিয়াক সমৰ্থন কৰি বিপদত পৰাৰ দিশে ভাৰতৰ ওপৰত প্ৰতিবন্ধকতা লগোৱাৰ যুঁজা চলাইছে আমেৰিকাই। ৰাছিয়াৰ পৰা অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰাৰ বাবেই ভাৰতৰ বিৰুদ্ধে কঠোৰ হোৱাৰ দিশে আমেৰিকা যুক্তৰাষ্ট্ৰ। S-400 MDS ক্ৰয় কৰাৰ বাবেই ক্ষুণ্ণ হৈছে আমেৰিকা। আমেৰিকাৰ কঠোৰ কাটাচা আইনৰ অধীনত ভাৰতৰ ওপৰত প্ৰতিবন্ধকতা লগোৱাৰ সম্ভাৱনা আহি পৰিছে। ইৰাণ আৰু ৰাছিয়াৰ পৰা অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰাৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হৈছে আমেৰিকাৰ দক্ষিণ আৰু মধ্য এছিয়াৰ সচিব ডনাল্ড লুৱে এই কথা জনাইছে, অৰ্থাৎ সদৰি কৰিছে। আমেৰিকাই বিশ্বাস কৰে ভাৰতে আৰু ৰাছিয়াৰ পৰা অস্ত্ৰ ক্ৰয় নকৰিব। আমেৰিকাৰ মতে M-29 আৰু হেলিকপ্টাৰ ক্ৰয় চুক্তি ভংগ কৰিছে ভাৰতে। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধক লৈ 2টা ভাগত বিভক্ত বিশ্ব। ৰাছিয়াক সমৰ্থন কৰি বিপদত পৰাৰ দিশে ভাৰতৰ ওপৰত প্ৰতিবন্ধকতা লগোৱাৰ যুঁজা চলাইছে আমেৰিকা যুক্তৰাষ্ট্ৰই। বন্ধুসকল, ইয়াৰ লগতে 5 নম্বৰ খবৰটি হৈছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ প্ৰভাৱ। শীঘ্ৰেই দেশত বৃদ্ধি পাব খাৰুৱা তেলৰ মূল্য।
দেশত পুনৰ বৃদ্ধি পোৱাৰ আশংকা ইন্ধনৰ মূল্য আন্তঃৰাষ্ট্ৰীয় বজাৰত তীব্ৰ গতিত বৃদ্ধি পাইছে খাৰুৱা তেলৰ মূল্য ভাৰতত খাৰুৱা তেলৰ মূল্য প্ৰতি বেৰেলত $117 বৃদ্ধি পাইছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ ফলত বৃদ্ধি পাইছে ক্ৰুড অইলৰ মূল্য অহা সপ্তাহৰ পৰা দেশত ইন্ধনৰ মূল্য বৃদ্ধিৰ আশংকা কৰা হৈছে প্ৰতি লিটাৰ পেট্ৰল ডিজেলত 20-25 টকা পৰ্যন্ত বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে দেশত পুনৰ বৃদ্ধি পোৱাৰ আশংকা ইন্ধনৰ মূল্য আন্তঃৰাষ্ট্ৰীয় বজাৰত তীব্ৰ গতিত বৃদ্ধি পাইছে খাৰুৱা তেলৰ মূল্য ভাৰতত খাৰুৱা তেলৰ মূল্য প্ৰতি বেৰেলত $117 বৃদ্ধি পাইছে ইয়াৰ লগতে বন্ধুসকল আজিৰ এটা ডাঙৰ খবৰ এটা বেয়া খবৰ এই মুহূৰ্তত আহি পৰিছে যুদ্ধৰ মাজতে ইউক্ৰেইনৰ খাৰকিভত আৰু এজন ভাৰতীয় ছাত্ৰ গুলীবিদ্ধ হৈছে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধত ইউক্ৰেইনত বহুসংখ্যক ভাৰতীয় ছাত্ৰ আবদ্ধ হৈ পৰিবলগীয়াৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ইতিমধ্যে ভাৰত চৰকাৰে অপাৰেশ্যন গংগাৰ জৰিয়তে ইউক্ৰেইনত আবদ্ধ বহুসংখ্যক ভাৰতীয় ছাত্ৰক উদ্ধাৰ কৰি দেশলৈ ঘূৰাই আনিছে ইয়াৰ মাজতে যুদ্ধবিধ্বস্ত ইউক্ৰেইনত দুজন ভাৰতীয় ছাত্ৰই দুৰ্ভাগ্যজনকভাৱে গুলীবৰ্ষণৰ ফলত মৃত্যুমুখত পৰিবলগীয়া সৃষ্টি হৈছে ইউক্ৰেইনত ভাৰতীয় ছাত্ৰ মৃত্যুমুখত পৰাৰ পাছতে ভাৰত চৰকাৰে ইউক্ৰেইনৰ পৰা ভাৰতীয় ছাত্ৰক উদ্ধাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্ধাৰ অভিযান তদাৰক কৰাৰ বাবে ইউক্ৰেইনলৈ ভাৰত চৰকাৰৰ 4জন মন্ত্ৰীক প্ৰেৰণ কৰিছে ইউক্ৰেইনত আবদ্ধ ছাত্ৰসকলক উদ্ধাৰ অভিযানৰ তদাৰক কৰি থকা কেন্দ্ৰীয় মন্ত্ৰী জেনেৰেল ভি কে সিঙে ইউক্ৰেইনত আৰু এজন ভাৰতীয় ছাত্ৰ গুলীবিদ্ধ হোৱা বুলি প্ৰকাশ কৰিছে ইয়াৰ লগতে বন্ধুসকল আজিৰ 7 নম্বৰ খবৰটি হৈছে NRCত নাম নহা বাঙালী হিন্দুসকল চিন্তা কৰিব নালাগে সকলো হিন্দু বাঙালীৰ নাম NRCত আহিবই বিজেপিৰ মন্তব্য পৌরসভা নির্বাচনের বাবে বৃহস্পতিবারে বরপেটা রোডের এক নির্বাচনী প্রচার সভাত উপস্থিত হয়ে মুখ্যমন্ত্রীর রাজনৈতিক সচিব তথা বিধায়ক জয়ন্ত মল্ল বরুয়া আর বিজেপির মহিলা মর্চার রাজ্যিক সম্পাদিকা নিয়তি দে বরপেটা রোডের নির্বাচনী প্রচার সভাত অংশ লই মুখ্যমন্ত্রীর রাজনৈতিক সচিব তথা বিধায়ক জয়ন্ত মল্ল বরুয়ায় কয় বরপেটা রোডের প্রতিটি ওয়ার্ডতেই বিজেপির প্রার্থী জয়ী হব আর নিরপুংখ সংখ্যাগরিষ্ঠতারে বরপেটা রোড পৌরসভা বিজেপিয়ে গঠন করব আনহাতে বিজেপিৰ মানুহ নিৰ্দলীয়ভাৱে নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু জয়ী হৈ বিজেপিৰ দলতেই যোগদান কৰিব বুলি চলোৱা প্ৰচাৰক অপপ্ৰচাৰ আখ্যা দিয়া জয়ন্ত মল্ল বৰুৱাই বিজেপিৰ দলত বেলেগ দলৰ পৰা মানুহ লোৱাৰ প্ৰয়োজন নাই আৰু প্ৰয়োজনবোধ নকৰে বুলি উল্লেখ কৰি আজিৰ তাৰিখত বিজেপিত বহুত শক্তিশালী বুলিও কয় জয়ন্ত মল্ল বৰুৱাই বিজেপি দলৰ নাম লৈ যাতে কোনো নিৰ্দলীয় প্ৰাৰ্থীয়ে ভোট নিবিচাৰে তাৰ বাবে সকীয়াই দিছে বিধায়ক জয়ন্ত মল্ল বৰুৱাই বিজেপিৰ পৰা বহিষ্কাৰ কৰা লোকসকলক চিৰদিনৰ বাবে বহিষ্কাৰ কৰা বুলি উল্লেখ কৰি কয় ভোট গণনাৰ দিনা নিৰ্দলীয় প্ৰাৰ্থীয়ে 9-10টাকৈহে ভোট লাভ কৰিব নিৰ্বাচনী প্ৰচাৰ সভাত বিজেপিৰ মহিলা মৰ্চাৰ ৰাজ্যিক সম্পাদিকা নিয়তি দেই কয় ৰাজ্যৰ এজনো বাঙালী হিন্দু বিদেশী নহয় হিন্দু বাঙালীসকল শৰণাৰ্থীয়ে হিন্দু বাঙালীসকলক লৈ বহুত গণ্ডগোল হৈছে বহুত মানুহ মৰিছে তথাপি হিন্দু বাঙালীসকলৰ হৈ বিজেপিয়ে যুঁজিছে বুলি মন্তব্য কৰি নেত্ৰীগৰাকীয়ে আৰু কয় যে পূৰ্বে যিসকল বাঙালী হিন্দুৱে ভোট দিছিল আৰু সেইসকল বাঙালী হিন্দুৰ নাম NRCত অহা নাই সেইসকল হিন্দু বাঙালীয়ে চিন্তা কৰিব নালাগে সকলো হিন্দু বাঙালীৰ নাম NRCত উঠিব আৰু ভোটাৰ তালিকাতো নাম উঠিব বুলি উদ্ধত্ত কণ্ঠৰে কয় নিয়তি দে বন্ধুসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ